হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু জ্ঞান বাকেট। এই ছিৰিজটোত আমি অসম আৰু নৰ্থ ইষ্টৰ ইম্পৰ্টেণ্ট জি কেৰ কুৱেশ্যনছবিলাক আলোচনা কৰি আছোঁ আহিবলগীয়া এক্সামসমূহৰ কাৰণে। তো আজিৰ ক্লাছটো আমি আৰম্ভ কৰিছোঁ, আজি আমি পাৰ্ট 11 ডিছকাছ কৰি আছোঁ। যদিহে আপোনালোকে আগৰ কুৱেশ্যনছবিলাক মিছ কৰিছে তেতিয়াহ'লে প্লে লিষ্টৰ লিংকটো আপোনালোকে ডেছক্ৰিপশ্যনত পাব, তাৰ পৰা আগৰখিনিও আপোনালোকে চাই ল'ব, আপোনালোকৰ এক্সামত যথেষ্টখিনি হেল্প হ'ব। তো লেটছ ষ্টাৰ্ট দ্য ছেশ্যন। আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ছেক্ৰেটাৰী অফ দ্য আসাম সাহিত্য সভা। অসম সাহিত্য সভাৰ প্ৰথম ছেক্ৰেটাৰী কোন আছিলে? তো অসম সাহিত্য সভাৰ প্ৰথম ছেক্ৰেটাৰী আছিলে শৰৎ চন্দ্ৰ গোস্বামী, ৰাইট? তো অসম সাহিত্য সভাৰ গঠন হৈছিলে 1917ত, অ'কে, 1917ত, আৰু প্ৰথম প্ৰেচিডেণ্ট আছিলে পদ্মনাথ গোহাঁই বৰুৱা। নেক্সট কুৱেশ্যন, দ্য হেডকোৱাৰ্টাৰ অফ দ্য আসাম সাহিত্য সভা ইজ ছিটুৱেটেড এট। অসম সাহিত্য সভাৰ হেডকোৱাৰ্টাৰটো ক'ত আছে? শিৱসাগৰ, যোৰহাট, গুৱাহাটী, ডিব্ৰুগড়। তো আনচাৰ কি হ'ব? যোৰহাট, ৰাইট? যোৰহাটত আছে অসম সাহিত্য সভাৰ হেডকোৱাৰ্টাৰ। নেক্সট কুৱেশ্যন, হোমেন বৰগোহাঁই ৱাজ এৱাৰ্ডেড উইথ আসাম ভেলী লিটাৰেচি এৱাৰ্ড ইন দ্য ইয়াৰ। আসাম ভেলী লিটাৰেচি এৱাৰ্ড হোমেন বৰগোহাঁয়ে কেতিয়া পাইছিলে? এই যিটো বঁটা হয় আসাম ভেলী লিটাৰেচি এৱাৰ্ড, 1990ত এইটো আৰম্ভণি কৰা হৈছিলে, অ'কে। তো প্ৰথম পাইছিলে এই বঁটাটো ভৱেন্দ্ৰনাথ শইকীয়াই 1990ত পাইছিলে। দেন হোমেন বৰগোহাঁয়ে 1991ত পাইছিলে, অ'কে। তো আমাৰ আনচাৰ অপশ্যন নম্বৰ বি হ'ব, 1991। নেক্সট কুৱেশ্যন, ডক্টৰ ভূপেন হাজৰিকা ষ্টাৰ্টেড দ্য কেৰিয়াৰ অফ প্লেবেক ছিংগাৰ বাই হুইচ ফিল্ম। ভূপেন হাজৰিকাই কোনখন ফিল্মৰ পৰা, কোনখন চিনেমাৰ পৰা প্লেবেক ছিংগাৰ হিচাপে কেৰিয়াৰ আৰম্ভণি কৰিছিলে? আনচাৰটো হ'ব ইন্দ্ৰমালতী, অ'কে। ইন্দ্ৰমালতী 1939ত হয় এইখন ইন্দ্ৰমালতী, আৰু ডাইৰেক্টৰ কোন আছিলে? জ্যোতিপ্ৰসাদ আগৰৱালা। ইন্দ্ৰমালতী আমাৰ ছেকেণ্ড আছামিজ ফিল্ম হয়, অ'কে। নেক্সট কুৱেশ্যন, হু এমং দ্য ফলোয়িং ট্ৰান্সলেটেড ৰবীন্দ্ৰনাথ টেগৰ্ছ গীতাঞ্জলি ইন টু বড়ো লেংগুৱেজ। তো ৰবীন্দ্ৰনাথ টেগৰৰ গীতাঞ্জলি বড়ো ভাষালৈ কোনে অনুবাদ কৰিছিলে? শোভা ব্ৰহ্মই কৰিছিলে, শোভা ব্ৰহ্ম। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট ফিমেল প্ৰেচিডেণ্ট অফ আসাম সাহিত্য সভা। অসম সাহিত্য সভাৰ প্ৰথম মহিলা প্ৰেচিডেণ্ট, ফিমেল প্ৰেচিডেণ্ট কোন হয়? নলিনী বালা দেৱী, অ'কে। নলিনী বালা দেৱীয়ে যিটো যোৰহাট ছেশ্যন 1955ত হৈছিলে, তো সেই ছেশ্যনটোৰে প্ৰেচিডেণ্ট আছিলে। নেক্সট কুৱেশ্যন, নলিনী বালা দেৱী ৱান দ্য সাহিত্য একাডেমী এৱাৰ্ড ফৰ হাৰ পয়েট্ৰি কালেকশ্যন। তো নলিনী বালা দেৱীয়ে কোনখন কবিতা পুথিৰ কাৰণে সাহিত্য একাডেমী বঁটা পাইছিলে? আনচাৰটো হ'ব অলকা নন্দা, অ'কে। অলকা নন্দাৰ কাৰণে পাইছিলে 1968ত, ঠিক। নেক্সট কুৱেশ্যন, মণিৰাম দেৱান এণ্ড পিয়লি বৰুৱা ৱেৰ হেং ডন। তো মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক কেতিয়া ফাঁচি দিছিলে? 1858ত দিছিলে, অ'কে। 1858ৰ 26 ফেব্ৰুৱাৰী চিপাহী বিদ্ৰোহৰ পিছতে দিয়া হৈছিলে, অ'কে। তো এইটো মনত ৰাখিব, 26 ফেব্ৰুৱাৰী 1858। নেক্সট কুৱেশ্যনটো হৈছে, মেডাম মেফি ইজ চেলিব্ৰেটেড এনুৱেলি অন। মেডাম মেফি কেতিয়া পাতে? মেডাম মেফি চেলিব্ৰেট কৰা হয় 31 জানুৱাৰী 31st জানুৱাৰী। নেক্সট কুৱেশ্যন, ইন হুইচ ইয়াৰ বখতিয়াৰ খিলজি ইনভেডেড আসাম। তো বখতিয়াৰ খিলজি কেতিয়া আহিছিলে অসমলৈ আক্ৰমণ কৰিবৰ কাৰণে? বখতিয়াৰ খিলজি 1206, অ'কে, 1206 খ্ৰীষ্টাব্দত আহিছিলে। নেক্সট কুৱেশ্যন, হু ইজ দ্য কাৰেণ্ট চিফ মিনিষ্টাৰ অফ মিজোৰাম। মিজোৰামৰ মুখ্যমন্ত্ৰী কোন বৰ্তমান? কি হ'ব আনচাৰটো? জোৰাম থাংগা, ৰাইট? জোৰাম থাংগা। তো নৰ্থ ইষ্টৰ গোটেইখিনি চাব আপোনালোকে, বাকী যিখিনি আছে। তো নেক্সট কুৱেশ্যনটো হৈছে, হুইচ ৱাজ দ্য ফাৰ্ষ্ট এভাৰ জি আই টেক প্ৰডাক্ট ফ্ৰম আসাম। অসমৰ পৰা প্ৰথম জি আই টেক পোৱা প্ৰডাক্ট কোনটো হয়? এনচাৰটো হ'ব মুগা চিল্ক। মুগা চিল্কে পাইছিলে প্ৰথমতে আমাৰ অসমৰ পৰা জি আই টেক। নেক্সট কুৱেশ্যনটো হৈছে, দ্য নৰ্থ ইষ্ট ডেমক্ৰেটিক এলায়েন্স নেডা ৱাজ ফৰ্মড অন। নেডাৰ গঠন কেতিয়া হৈছিলে? নেডাৰ গঠন হৈছিলে 2016, অ'কে। 2016ৰ মে' 24 তাৰিখে নেডাৰ ফৰ্মেশ্যন হৈছিলে বাই ভাৰতীয় জনতা পাৰ্টি। নেক্সট কুৱেশ্যন, মুৰলেণ্ড নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন। ক'ত আছে এইখন ৰাষ্ট্ৰীয় উদ্যান মুৰলেণ্ড? মুৰলেণ্ড আছে মিজোৰামত, অ'কে। মিজোৰামত আছে মুৰলেণ্ড নেশ্যনেল পাৰ্ক। নেক্সট কুৱেশ্যনটো হৈছে, হু ট্ৰান্সলেটেড দ্য অট'বায়'গ্ৰাফী অফ মহাত্মা গান্ধী ইন টু আছামিজ। মহাত্মা গান্ধীৰ যিখন অট'বায়'গ্ৰাফী হয় মাই এক্সপেৰিমেণ্ট উইথ ট্ৰুথ, সেইখন অসমীয়ালৈ কোনে অনুবাদ কৰিছিলে? কোনটো হ'ব আনচাৰ? আনচাৰ হ'ব অপশ্যন নম্বৰ চি, অমিয় কুমাৰ দাস, অ'কে। অমিয় কুমাৰ দাসে অনুবাদ কৰিছিলে, তেখেতক লোকনায়ক বুলিও কোৱা হয়। তো যিখন মহাত্মা গান্ধীৰ আত্মজীৱনী হয় সেইখন মোৰ সত্য অন্বেষণৰ কাহিনী, তো তেনেকুৱাকৈ অসমীয়া ভাষালৈ অনুবাদ কৰিছিলে।
নেক্সট কুৱেশ্যনটো হৈছে হুইচ ৰিফাইনাৰী ৱাজ এষ্টাব্লিছড ডিউ টু আছাম একৰ্ড, আছাম একৰ্ডৰ কাৰণে কোনটো ৰিফাইনাৰী স্থাপন হৈছিলে, প্ৰতিষ্ঠা হৈছিলে? আনচাৰ হৈছে কি, নুমলীগড় ৰিফাইনাৰী, ৰাইট? তো এইটো আছাম একৰ্ড ৰিফাইনাৰী বুলিও কোৱা হয়। নেক্সট কুৱেশ্যন, হু ৰোড ৰংমিলিৰ হাঁহি, ৰংমিলিৰ হাঁহি কোনে লিখিছিলে? ৰংমিলিৰ হাঁহি কি হ'ব? ৰংবং টেৰং, ৰংবং টেৰঙে লিখিছিলে ৰংমিলিৰ হাঁহি। নেক্সট কুৱেশ্যনটো হৈছে হুইচ ছাইট ইজ কল্ড এজ খাজুৰাহু অফ আছাম, অসমৰ খাজুৰাহু বুলি কোনটো ছাইটক কয়? অসমৰ খাজুৰাহু জানে নিশ্চয় এইটো সকলোৱে, অসমৰ খাজুৰাহু হৈছে মদন কামদেৱ। নেক্সট কুৱেশ্যন, দ্য আহোম এণ্ড দ্য মোগলছ কনফ্লিক্ট এণ্ডেড উইথ হুইচ বেটেল, আহোম আৰু মোগলৰ যুদ্ধ কোনখন যুদ্ধৰ লগত শেষ হৈ গৈছিলে? আনচাৰ হ'ব বেটেল অফ ইটাখুলি, ইটাখুলি যুদ্ধৰ পিছত আহোম মোগলৰ কনফ্লিক্টটো শেষ হৈছিলে, এইখনেই শেষৰ যুদ্ধ হয়। নেক্সট কুৱেশ্যনটো হৈছে হু ফৰ্মড নটৰাজ থিয়েটাৰ দ্য ফাৰ্ষ্ট মোবাইল থিয়েটাৰ অৱ আছাম, অসমৰ প্ৰথম মোবাইল থিয়েটাৰ নটৰাজ থিয়েটাৰ এইটো কোনে গঠন কৰিছিল, নটৰাজ থিয়েটাৰ ফৰ্মেশ্যন কোনে কৰিছিলে? আনচাৰ হ'ব অচ্যুত লহকৰ, অ'কে অচ্যুত লহকৰ 1963 যিখন আমাৰ প্ৰথম মোবাইল থিয়েটাৰ হয় নটৰাজ থিয়েটাৰ, এইখন ফৰ্মেশ্যন হৈছিলে বাই অচ্যুত লহকৰ, অ'কে। আমি ইমানখিনি কুৱেশ্যনছ আলোচনা কৰিলোঁ, আশা কৰিছোঁ আপোনালোকে ছেশ্যনটো ভাল পাইছে, লাইক কৰি দিব, ফ্ৰেণ্ডছৰ মাজত শ্বেয়াৰ কৰি দিব, আৰু নেক্সট ভিডিঅ'ত লগ পাম। থেংক ইউ ভেৰি মাছ।